থাইলেণ্ডৰ জলাশয় ৰহস্যময় সাপ, ৰহস্যময় ফেৰী সেউজীয়া সাপ। এনেকুৱা সাপ হয়তো আপোনালোকে কেতিয়াও দেখা নাই। সাপ বুলি ক'লে ভয় খায় সকলোৱে, নহয়নে? সাপ বিভিন্ন প্ৰকাৰৰে আছে, কিন্তু আজি আমি আপোনালোকক দেখুৱাম এক বিশেষ ধৰণৰ সাপ। দুফুট দীঘল প্ৰাণীটো লেতেৰা পানীত থাকে। চাওক এই ভিডিঅ'টো। হয়তো এনেকুৱা সাপ দেখা নাই কেতিয়াও। থাইলেণ্ডৰ জলাশয়ত থকা এই ৰহস্যময় ফেৰী সেউজীয়া সাপ বুলি চিনাক্ত কৰিছে। ভিডিঅ'টোত দেখা গৈছে যে জীৱটোৱে এটা পাত্ৰৰ ভিতৰত একাবেকা ধৰণে চলাচল কৰি আছে। ফেৰী সাপটোৰ ছালৰ ওপৰত এটা স্তৰ থকাৰ দৰে, আৰু যেতিয়া এই স্তৰবোৰৰ পৰা বাহিৰলৈ ওলাই যায়, NSW চেণ্ট্ৰেল কষ্টৰ ৱাইল্ড লাইফ ARC সাপৰ প্ৰজাতিৰ ভিতৰত পৰে এই ফেৰী সেউজীয়া সাপটো। যেতিয়া এই সাপটোক বাহিৰত এৰি দিয়ে, ঠেলাৰ স্তৰৰ পৰা ওলাই আহিব। মৃদু বিষাক্ত পানীৰ সাপবোৰ সাধাৰণতে গাঢ়মুখৰ পৰা ক'লা ৰঙৰ হয়। তেওঁলোকৰ স্বকীয় বৈশিষ্ট্য হৈছে তেওঁলোকৰ বহল মূৰৰ ওপৰত থকা আৰ্হি। এই প্ৰজাতিৰ বিভিন্ন প্ৰকাৰত ভাৰত, বাংলাদেশ, ম্যানমাৰ, কম্বোডিয়া, থাইলেণ্ড, মালয়েছিয়া আৰু ছিংগাপুৰত পোৱা যায়। কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691, অথবা এই ঠিকনাত যোগাযোগ কৰক।